हेलो फ्रेंड्स, वेलकम अगेन एंड अगेन टू माय चैनल कुलदीप अनलिमिटेड। आपनलोग सकलुए निजर निजर जत्न लय आसे ना लय थाकिबो, कारण मय खदा हेटिया बिचारु। थंबनेल तो देखि तो आपनलोग सकलु एक्साइटेड होय आसे, मय आजि बहुत बेसी एक्साइटेड फ्रेंड्स, कारण मय आजि आपनलोग गुवाहाटीर केखन मान बहुत पुरानी बहुत फेमस ब्रिटिशर दिनरे दुकान देखुवाबर कारणे लय आइछु। मय गुवाहाटीर पान बजारते आसु, आरो आपनलोगे जाने जे पान बजार होइसे गुवाहाटी वान, ए आसाम फेमस ब्रिटिशर दिनरे दुकान एखन गुवाहाटीर पान बजारते आसे फ्रेंड्स। तो देरी नकरि आहो भिडिओटो स्टार्ट करिउ, कारण बरखुनो आहि आसे। मय पान बजारत थका ब्रह्मपुत्र रिवार हेरिटेज सेन्टारर काखर पुरा भिडिओटो स्टार्ट करिछु फ्रेंड्स। आरो आपनालोगे सक एइटो आइसे पान बजार बास स्टेन्ड, पान बजारर सक एइटो। आरो ए सकर पुरा आपनालोगे जदि पूब फाले गय थाके कासारी घाट पाइ जाबो, आरो पश्चिम फाले जदि गय थाके आपनालोगे फेन्सी बजार पाइ जाबो। आरो तार पिछत आपनालोगे एइटो सक पान बजारर पानी शोधन केन्द्र, पानी टेंकी। আর ফ্রেন্ডস, পানি ট্যাঙ্কির পূব ফালে থাকা মতিলাল নেহরু পথে আমি আগুয়া যাব লাগবে। তো বলক, বরষুণ দিয়েছে আপনাদের দেখা পাইছে, আর মানে মতিলাল নেহরু পথে সুমা আহিল পান বজার বাস স্ট্যান্ডের পর। আর আপনাদের সব এইফালে পান বজার পানির ট্যাঙ্কি, তো বলক আমি আগলে গই থাকো। মই পান বজার বাস স্ট্যান্ডের পর মতিলাল নেহরু পথে সুমা আহি আছো, আর সব এই পান বজার চারিআলি পাই গলো। আর ফ্রেন্ডস, এটা মানে আপনার এনেকা এখন হোটেলে লই যাম, যখন হোটেল কিমান ফেমাস আর কিমান পুরনি আপনাদের জানিলে আচরিত হব। হয় ফ্রেন্ডস, এইখান হোটেলত অটল বিহারী বাজপেয়ীর দরে বিশিষ্ট নেতায় চাহ খাইছিল, আলাপ আলোচনা করেছিল। তারপরে একটা সময় এই হোটেলখনত তড়কা বনুয়া হয়েছিল, আর সেই তড়কা খাবর কারণে গাঁৱৰ পৰা মানুহে গাড়ি ভাড়া করে লৈছিল ফ্রেন্ডস। তো চিন্তা করো কিমান ফেমাস হব লাগবে। তো আহক দেরি নকরো, অতি পুরনি আর অসমবাসী রাইজর অতি মরমর বিখ্যাত মহামায়া রেস্টুরেন্টখন পান বজারের এই চারিআলিটোর দক্ষিণ পশ্চিম কোণত আছে, আপনাদের দেখা পাইছে। তো বলক মহামায়া রেস্টুরেন্টলে আমি গই থাকো। রাস্তাটো পার হয়ে আইলো ফ্রেন্ডস, আর আপনাদের সব পাই গেল মহামায়া রেস্টুরেন্টের একেবারে সন্মুখত। আর আপনাদের সব 1918 চনতে স্থাপন করা হয়েছিল, কিমান পুরনি সব, বাপরে বাপ। তো বলক আমি ভিতর একেলগে সোমাই যাও, বলক বলক। আর ফ্রেন্ডস, মোট বহুত ভাল লাগছে, ইমান পুরনি এখন আজি মই আপনার হোটেল দেখাব পারিছো, আপনাদের সব। আর ফ্রেন্ডস, এখেত হয়েছে নরোরাম বর্মন, আর এখেতর উদ্যোগতে এই হোটেলখন স্থাপন করা হয়েছিল 1918 চনতে। আর তেতিয়াই হোটেলখনের নাম আছিল মহামায়া কেবিন, আর এটা রেস্টুরেন্ট করে দিয়া হয়েছে। ইয়ার দরজাবুর সঁচাকে বহুত পুরনা আর লোহারে সব। আর ফ্রেন্ডস, খিড়কিবুর সব সঁচাকে বহুত পুরনি আর বহুত ভাল লাগে সব। আর ফ্রেন্ডস, কমপ্লিট লোহা হয় ফ্রেম। এই পার্টিশনখন বহুত পুরনি সব আপনাদের। আর এনেকা পার্টিশন আজিকালি দেখা পোৱা না যায়। আর ফ্রেন্ডস, কিমান পুরনি কিন্তু তথাপিও কিমান ধুনিয়া হয়ে আছে সব। যেহেতু রেস্টুরেন্টখনের 100 বছর পার হয়ে গেল, ভাবক কিমান পুরনি। পান বজারের বিখ্যাত মহামায়া রেস্টুরেন্টখনের মই আপনালোক এইটো যে দেখুৱালো, তো ফ্রেন্ডস বলক আর দেরি নকৰো, বতৰটো ভাল নহয়। মহামায়া রেস্টুরেন্টখনৰ পৰা অলপমান ওলাই আহি লাখটকীয়া যোৱা ৰাস্তাটোত অলপমান আহিলে আপোনালোকে পাই যাব এখন আৰু বিখ্যাত দোকান, ফ্রেন্ডস অপটিক্যাল কোম্পানী চাওক। 1957 চনতে স্থাপন হৈছিল ফ্রেন্ডস। ফ্রেন্ডস, আহক ভিতৰত প্ৰৱেশ কৰোঁ। আৰু ফ্রেন্ডস, প্ৰথমতে মই আপোনালোক দেখাই দিওঁ চাওক, ভোটাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱে কি কমেণ্ট দিছিল চাওক। আর ফ্রেন্ডস, ইয়ার সার্ভিস ইমানেই ভাল, সো তেতিয়ার পর তেও আহিয়েছে কটন কলেজত পড়া দিনের পর। ফ্রেন্ডস, বহুত পুরনি মানুষ ফটো আছে। ফ্রেন্ডস, অপটিক্যাল কোম্পানির যত কম্পিউটারাইজড আই টেস্টিং করা হয় সেই কেবিনটুত আহি পালো সব আপনাদের। আর দাদা আছে বহিয়া মাল লগত, আর সব মেশিন তো খুব ধুনিয়া আর খুব আধুনিক। ফ্রেন্ডস, দুলাল চন্দ্ৰ ৰয়, দুলাল চন্দ্ৰ ৰয় তেওঁক গোটেই অসমত পুৰণা মানুহে ভেলুজা বুলিয়েই জানে। হয়, তেওঁ পপুলাৰ আছিল এটা টাইমত। হয় হয়, তেওঁৰ মুখত যিবিলাক বস্তু শুনিছোঁ আৰু মই অলপ অলপ পাইছোঁ, কিন্তু দেউতাৰে পুৰা একদম আৰম্ভণিৰ পৰা তেওঁৱে চাইছে, তেওঁৱে জানে চব। হয় হয়, আৰু 1957ৰ পৰা আৰম্ভ কৰাৰ পিছত লাহে লাহে এইটো আজিলৈ এই অৱস্থাত আহিছে। আমি তেওঁ মই তেওঁৰ ডাঙৰ ল'ৰা আৰু মোৰ সৰু ভাইটিও আছে, আমি দুজনে এতিয়া চাই আছোঁ। আমাৰ দোকানৰ প্ৰথম কাষ্টমাৰ দেউতাৰ একদম বিশেষ বন্ধু আৰু ভূপেন হাজৰিকাৰ ভাইটি শ্ৰী জয়ন্ত হাজৰিকাও আমাৰ দোকানৰ ফাৰ্ষ্ট কাষ্টমাৰ।
দেউতাক কৈছিল তই যেতিয়া যোনদিনা দোকান খুলিবি মোক আগতীয়াকৈ কবি, মই আহি তোৰ দোকানৰ প্ৰথম চস্পাটো কিনি। প্ৰথম কাষ্টমাৰজনে হৈছে বিশিষ্ট শিল্পী জয়ন্ত হাজৰিকা দেৱ। ইয়াতকৈ আৰু সুখৰ কথা কি লাগে? বামুনি ৰাইছাম গোস্বামী বাইদেউ আহিছিল, তেওঁৰ লগতো ফটো আছে। মই ফটোটো লগাবলৈ এতিয়া মানে ইয়ে পোৱা নাই, মই লগাই দিম কেতিয়াবা। আপোনালোকে গম পাই গ'ল ফ্ৰেঞ্চ অপ্টিকেল কোম্পানীৰে ধুনীয়া স্মৃতিখিনি, ইমান ধুনীয়া ধুনীয়া কথা আৰু কিমান কথা জড়িত হৈ আছে, আৰু এইখিনি এবাৰ চাই লওক আপোনালোকে। তো দাদাৰ পৰা এতিয়া আমি বিদায় লওঁ। তো ফ্ৰেঞ্চ নমস্কাৰ দিছে আপোনালোকক। দাদা ভালে হ'ল, আৰু পপুলাৰ হোৱা ঠিক আছে দাদা, আপোনালোকে ভালকৈ চলাই থাকক এতিয়ালৈকে, ঠিক আছে। তো ফ্ৰেঞ্চ বলক বলক এতিয়া আমি দেৰি নকৰি ওলাই যাই থাকোঁ, বতৰ ভাল নহয়। লাখটকীয়া যোৱা ৰাস্তাটোত আৰু অলপমান আগুৱাই আহিলোঁ আৰু পাই গ'লোঁ চাওক প্ৰায় 80 বছৰমান পুৰণি দোকান, চাওক ইণ্ডিয়ান ড্ৰাগ ডিষ্ট্ৰিবিউটৰ্ছ। আৰু ইয়াৰ কনষ্ট্ৰাকশ্যন দেখিলে আপোনালোক আচৰিত হ'ব, ইমান পুৰণি হয়। তো বলক দেৰি নকৰোঁ, আমি দোকানখনলৈ গৈ থাকোঁ। ইয়াৰ কনষ্ট্ৰাকশ্যন দেখা পাই আপোনালোকে গমেই পাইছে ন, সঁচাকৈ বহুত পুৰণি ফ্ৰেঞ্চ। আৰু মই দাদা সুধিছিলোঁ 80 বছৰমান পুৰণা বুলি কৈছে, তো হ'ব। আৰু ফ্ৰেঞ্চ এই দুমহলীয়া ঘৰ, কিন্তু আপোনালোকে চাওক এইবোৰ চব কাঠৰ পোষ্টবিলাক চাওক আপোনালোকে, আপোনালোকে চাওক এইবিলাক চব কাঠৰ আৰু প্লেছ, এইবোৰ চব পুৰণি কনষ্ট্ৰাকশ্যন চাওক আপোনালোকে। অফিচ এনেকুৱা দৰ্জা আজিকালি দেখা পোৱা নাযায়, কিন্তু কিমান ধুনীয়া হৈ আছে চাওক। এটা কথাতে আচৰিত হৈছে, দুমহলীয়া ঘৰটো কেনেকৈ বাৰু কাঠৰ বস্তুৰ ওপৰত থিয় দি আছে চাওকচোন, কি আচৰিত কথা চাওক। খিৰিকীবোৰ ইণ্ডিয়ান ড্ৰাগ ডিষ্ট্ৰিবিউটৰ্ছখন মই আপোনালোক ভালকৈ দেখালোঁ যিমান পাৰি। তো বলকচোন আৰু অলপমান আগুৱাই গৈ থাকোঁ, আৰু আপোনালোক দেখাব লগা আছে স্বাধীনতাৰ আগৰ আন এখন বিখ্যাত দোকান অসম অপ্টিকেল কোম্পানী পাই গ'লোঁ চাওক। আৰু আপোনালোকে ইয়াতে গম পাব 1937 এষ্টাব্লিছ হোৱা, চাওক স্বাধীনতাৰ আগতে স্থাপন হৈছিল। তো ফ্ৰেণ্ড চাওক কিমান পুৰণি, কিন্তু কিমান ধুনীয়া চাওক। আৰু ফ্ৰেণ্ডছ আপোনালোকে গমেই পাব দৰ্জা খিৰিকী দেখা পালে কিমান পুৰণি। আৰু ফ্ৰেণ্ডছ আপোনালোকে চাওক কিমান ধুনীয়া, দাদা বহি আছে। এইবিলাক চাওক ফ্ৰেণ্ডছ চব পুৰণি কনষ্ট্ৰাকশ্যন, এইবোৰ আজিল নহয়, আপোনালোকে দেখিলে গম পাইছে চাওক। আৰু ফ্ৰেণ্ডছ বহুত ভাল লাগে ন এনেকুৱা ভিণ্টেজ দোকানবোৰ দেখা পালে, আপোনালোকে গম পাই গ'ল পাণবজাৰতে আছে চাওক, স্বাধীনতাৰ আগৰ দোকান আৰু কিমান ধুনীয়া। এনেকুৱা চেয়াৰ আপোনালোকে আজিকালি ক'ত দেখা পাব চাওক। আলমাৰি চাওক, একেবাৰে নতুন যেন পায়। ড্ৰয়াৰবোৰ চাওক, এনেকুৱা ড্ৰয়াৰটো আজিকালি দেখা পোৱা নাযায়। লাখটকীয়াৰ ফালৰ পৰা এতিয়া ওলাই আহিলোঁ ফ্ৰেণ্ডছ মই, আৰু পাই গ'লোঁ পাণবজাৰৰ চাৰিআলিটো। পাণবজাৰৰ চাৰিআলিটোৰ পৰা এইবাৰ পশ্চিমফালে সোমাই আহিলোঁ আৰু পাই গ'লোঁ আন এখন বিখ্যাত পুৰণি দোকান ভৰালী ব্ৰাদাৰ্ছ। চাওক আপোনালোকে ৰাস্তাটো মই পাৰ হৈ আপোনালোকৰ মজাকৈ দেখাবৰ কাৰণে ট্ৰাই কৰিম, চাই থাকিব ভিডিঅ'টো, তামাম এক্সাইটিং হ'ব। চাৰিআলিটোৰ পৰা অলপমান আহিলেই পোৱা যায় ভৰালী ব্ৰাদাৰ্ছ। তো বলকচোন আমি ভিতৰলৈ সোমাই যাওঁ। আৰু ফ্ৰেণ্ডছ মেইনলি ইয়াতে ইলেক্ট্ৰনিক্স বস্তুবোৰ বিক্ৰী কৰা হয় আৰু বহুত পুৰণি দোকান। ফ্ৰেণ্ডছ মই দেউতাৰ মুখতে শুনা পাইছিলোঁ, ইয়াৰ পৰা দেউতাহঁতে দেখা থাকোঁতে অডিঅ' কেছেট কিনি লৈ গৈছিল, চলে বা এনেকুৱা খেল খেল নে, বহুত পুৰণা কেছেট। ভৰালী ব্ৰাদাৰ্ছৰ আৰু এটা পাৰ্ট ইয়াতে আছে চাওক।
নব্বই বছর পুরনি ভরালী ব্রাদার্সর দুইখান দোকানে আপনার মানে দেখালো আর ফ্রেন্ডস এখনতো ইলেকট্রনিক বস্তু বিক্রি করা হয় আপনাদের চাও তো বলক মই এতিয়া অল্পমান আকৌ পিছুয়া আহিলো আর আহি পাই গলো প্রায় 138 বছর পুরনি অসমৰ এখন বিখ্যাত বেকারি দোকান চাও শেফ ব্রাদার্স আপনার সকলে জানে অসমবাসী সকলে জানে ৩৮ বছর পুরনি শেখ ব্রাদার্স খন দেখা পাই আপনার নিশ্চয় এক্সাইটেড হয়ে আছে তো বলক এটা আপনার মানে ভিতরে লই যাই আছো স্মেল আহি আছে নহয় ভাল লাগি যায় আইনাখন চাওকচোন কিমান আইনাখন সঁচাকে মজা লাগছে আমি সদায় এইটোৱেই বিচাৰোঁ যে ধুনীয়া দোকানখন সদায় এনেকে ধুনীয়াকে চলি থাকক তো বলক এতিয়া আমি ওলাই গৈ থাকোঁ অসমৰ বিখ্যাত 138 বছৰ পুৰণি শেখ ব্রাদার্স দোকানখন আপোনালোকৰ ভিতৰৰ পৰা দেখালোঁ আৰু এতিয়া মই বাহিৰত ওলাইছিলোঁ ফ্ৰেণ্ডছ আজি ভিডিঅ'ত মই আপোনালোকক গুৱাহাটীৰ কেইখনমান ভিনটেজ শ্বপ অৰ্থাৎ বিখ্যাত দোকান দেখাবৰ কাৰণে ট্ৰাই কৰিলোঁ আজি এই ভিডিঅ'টো আপোনালোকৰ সঁচাকৈ ভাল লাগিছেনে যদি ভাল লাগিছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু আপোনালোকৰ আশীৰ্বাদ আছে মোৰ চেনেলত চাবস্ক্ৰাইবটো কৰিয়ে দিব কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে তো আজিলৈ এৰিছোঁ দিয়ক বাই বাই